নমস্কাৰ মই মুজিত তৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল বন্ধুসকল পলকতে চাওঁ আজি 9টা গুৰুত্বপূৰ্ণ খবৰ বন্ধুসকল প্ৰথম খবৰটি হৈছে অহা 1 অক্টোবৰৰ পৰা ৰাজ্যত অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ বিশেষ পৰীক্ষা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ বিশেষ পৰীক্ষা 1 অক্টোবৰৰ পৰা 11 নৱেম্বৰলৈকে অনুষ্ঠিত হ'ব অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে এক জাননীত কৈছিল যে ৰাজ্য চৰকাৰে সকলো কোভিড-19 প্ৰটকল বজাই ৰাখি পৰীক্ষা অনুষ্ঠিত কৰিবলৈ নিৰ্দেশ দিছে জাননীখনত এইটো উল্লেখ কৰা হৈছিল যে প্ৰশ্ন কাকতৰ পৰীক্ষাৰ 15 মিনিট আগতে বিতৰণ কৰা হ'ব উল্লেখযোগ্য যে কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পৰীক্ষা অবিহনেই চলিত বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল ঘোষণা কৰা হৈছিল ঘোষণা কৰা ফলাফলত অসন্তুষ্ট শিক্ষাৰ্থীসকলৰ বাবে এই বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে মেট্ৰিক আৰু হাই মাদ্ৰাছাৰ ফলাফলক লৈ অসন্তুষ্ট শিক্ষাৰ্থীসকলৰ বাবেও অহা 1 অক্টোবৰৰ পৰা বিশেষ পৰীক্ষা অনুষ্ঠিত হ'ব বুলি ঘোষণা কৰি থৈছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে তাৰ পিছৰ খবৰটি হৈছে গো সুৰক্ষাতকৈ নাৰী সুৰক্ষাত গুৰুত্ব দিয়ক চৰকাৰে এই মন্তব্য কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ গো সুৰক্ষাতকৈ নাৰী সুৰক্ষাত গুৰুত্ব দিয়ক চৰকাৰে ৰাজীৱ ভৱনত কংগ্ৰেছৰ মুখপাত্ৰ মীৰা বৰঠাকুৰে সংবাদমেল সম্বোধন কৰি এইদৰে কয় উল্লেখযোগ্য যে এনচিআৰবি ৰিপৰ্ট অনুসৰি নাৰীৰ অসুৰক্ষিত তালিকাত অসম তৃতীয় স্থানত নাৰী সুৰক্ষা প্ৰসংগ উত্থাপন কৰি বিজেপিৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰে মীৰা বৰঠাকুৰ চৰকাৰৰ বেটি বচাও বেটি পঢ়াও কেৱল শ্লোগান প্ৰকৃততে নাৰী কোনো প্ৰকাৰে সুৰক্ষিত নহয় অসমত এইদৰে মন্তব্য কৰে মীৰা বৰঠাকুৰে এগৰাকী ধৰ্ষিতা থানালৈ গ'লে পুনৰ ধৰ্ষিতাগৰাকীক থানাত মানসিকভাৱে ধৰ্ষণ নকৰিবলৈ আৰক্ষী বিভাগক পদক্ষেপ গ্ৰহণৰ দাবী জনাই মীৰা বৰঠাকুৰে তদুপৰি থানাসমূহত বিশেষ গুৰুত্ব দিবলৈ চৰকাৰক আহ্বান জনাই মীৰা বৰঠাকুৰৰ মতে হৰ্ডিং বেনাৰ পোষ্টাৰ লগাই চৰকাৰে কেৱল চমক সৃষ্টি কৰিছে প্ৰধানমন্ত্ৰীৰ 20 দিনীয়া জন্মদিবস উদযাপনক সমালোচনা কৰি কংগ্ৰেছ নেত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ব্যৰ্থ প্ৰধানমন্ত্ৰী আখ্যা দিয়ে তাৰ পিছৰ খবৰটি হৈছে নিজৰ গালতে চৰৰ উপৰিও চৰ মাৰিলে প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে হাইকমাণ্ডৰ কামান মানি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে কৰা মন্তব্যৰ বাবে নিজৰ গালত নিজে চৰ মাৰি ক্ষমা বিচাৰি শুকুৰবাৰে পুনৰ প্ৰধানমন্ত্ৰীগৰাকীৰ জন্মদিনৰ পবিত্ৰখনত ঢেকীয়া খোৱা বৰনামঘৰত উপস্থিত হৈ নেদেখাজনৰ চৰণত প্ৰাৰ্থনা জনাই মৰিয়নি সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে হয় অসম বিজেপিয়ে দেশৰ প্ৰধানমন্ত্ৰীৰ জন্মদিন উপলক্ষে 20টাকৈ দিন উলমালহে উদযাপন কৰাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ অংশস্বৰূপে শুকুৰবাৰে পবিত্ৰ দিনটোত যুৱ নেতাগৰাকীয়ে ঐতিহাসিক ঢেকীয়া খোৱা বৰনামঘৰত উপস্থিত হৈ ভকত বৈষ্ণৱৰ বাবে প্ৰায় 150খন দলিচা যোগান ধৰিছে বুলি মন্তব্য কৰিছে সাংবাদিকৰ সৈতে হোৱা সাক্ষাৎকাৰত উপনিৰ্বাচন সন্দৰ্ভত কৰা প্ৰশ্নৰ উত্তৰত কয় যে কোনো কাৰণতে মৰিয়নিবাসীয়ে তেওঁক প্ৰত্যাখ্যান নকৰে মৰিয়নিবাসীয়ে তেওঁক কংগ্ৰেছী বুলি ভোট নিদিয়ে প্ৰতিজন সমষ্টিবাসীৰ সৈতে থকা সম্পৰ্কৰ বাবেহে 4বাৰকৈ তেওঁ জয়ী হৈছে সমষ্টি তথা ৰাজ্যৰ উন্নয়নৰ স্বাৰ্থত দল সলনি কৰিছে যদিও ৰাইজে তেওঁক আগৰ দৰেই আঁকোৱালি লৈছে লগতে কংগ্ৰেছক বৰ্তমান ডুবন্ত নাও বুলি আখ্যা দি তেওঁ ৰাইজৰ দল অসম জাতীয় পৰিষদ সকলো একেলগ হ'লেও অনাগত নিৰ্বাচনত ৰাজ্য সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত পুনৰ তেওঁৰ সপক্ষে ভোট প্ৰদান কৰিব বুলি মন্তব্য কৰিছে নেতাগৰাকীয়ে লগতে ইতিমধ্যে সমষ্টিৰ কংগ্ৰেছৰ 80% কৰ্মী তেওঁৰ সমৰ্থনত আছে বুলি মত প্ৰকাশ কৰিছে বন্ধুসকল তাৰ পিছৰ 4 নম্বৰ খবৰটো জনাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক তাৰ পিছৰ খবৰটি হৈছে অসমত ক্ৰমান্বয়ে কমি আহিছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 270 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত অসমত বিগত 24 ঘণ্টাত 55,049 গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 270 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 9 গৰাকী লোকৰ মৃত্যু হৈছে তাৰ পিছৰ খবৰটি হৈছে म्यानमाৰৰ গণতন্ত্ৰকামী নেত্ৰী আং সান চুকীৰ বিৰুদ্ধে জুণ্টাই আনিলে আন এটা দুৰ্নীতিৰ অভিযোগ হ'ব পাৰে 20 বছৰৰ কাৰাদণ্ড সম্পূৰ্ণ অগণতান্ত্ৰিকভাৱে ক্ষমতাচ্যুত কৰা म्यानমাৰৰ গণতন্ত্ৰকামী নেত্ৰী আং সান চুকীৰ বিচাৰ চলি আছে আজি পুনৰ म्यानমাৰৰ সামৰিক শাসকে চুকীৰ বিৰুদ্ধে আন এটা দুৰ্নীতিৰ অভিযোগ আনিছে এই অভিযোগসমূহত দোষী প্ৰমাণিত হ'লে চুকীৰ কমেও
20 বছৰৰ কাৰাদণ্ড হ'ব পাৰে। সামৰিক জুণ্টাই তেওঁৰ বিৰুদ্ধে ইয়াৰ পূৰ্বে আনিছে 7টা বিশেষ অভিযোগ। উল্লেখযোগ্য যে চুকীয়ে 2010 চনত জুণ্টাই আৰোপ কৰা 15 বছৰীয়া গৃহবন্দীত্বৰ পৰা মুক্ত হৈছিল। সম্প্ৰতি পুনৰ গৃহবন্দী হৈ থাকিবলগীয়া হ'লে 75 বছৰীয়া নেত্ৰীগৰাকীয়ে জীৱনৰ শেষকাল যোৱা কাৰাগাৰতে কটাবলগীয়া হ'ব। চুকীৰ বিৰুদ্ধে সামৰিক জুণ্টাই বিগত বৰ্ষত চুকীয়ে কৰোনা বিধি উলংঘা কৰি নিৰ্বাচনী প্ৰচাৰ চলোৱা, নীতি বহিৰ্ভূতভাৱে ৱাকি টকিৰ লগত ৰখা আদিৰ লগতে দুৰ্নীতিৰ অভিযোগ আনিছিল। জুণ্টাই 1 ফেব্ৰুৱাৰীত গৃহবন্দী কৰা চুকীক 28 মে'ৰ দিনা প্ৰথমবাৰৰ বাবে আদালতত হাজিৰ কৰোৱা হৈছিল। নানান ষড়যন্ত্ৰ কৰি জুণ্টাই চুকীৰ দল নেশ্যনেল লীগ ফৰ ডেমক্ৰেচিক ভংগ কৰি দিবলৈ উদ্যত হৈছে বুলিও কথা ওলাইছে। উল্লেখযোগ্য যে 28 মে'ত দীৰ্ঘদিনৰ মূৰত গৃহবন্দীত্বৰ পৰা বাহিৰলৈ ওলাই আহি চুকীয়ে দেশৰ জনতাক ধৈৰ্য আৰু সাহসেৰে পৰিস্থিতিৰ মুখামুখি হ'বলৈ আহ্বান জনাইছিল। ম্যানমাৰত গণতন্ত্ৰৰ অপমৃত্যু ঘটাৰ প্ৰায় 4 মাহ পিছত 28 মে'ত প্ৰথমবাৰৰ বাবে সামৰিক জুণ্টাই গৃহবন্দী কৰা গণতন্ত্ৰকামী নেত্ৰী আং চান চুকীক আদালতত হাজিৰ কৰাইছিল। চলিত বৰ্ষৰ 1 ফেব্ৰুৱাৰীৰ দিনা ম্যানমাৰত সামৰিক জুণ্টাই সেনা অভ্যুত্থানৰ জৰিয়তে চুকীক ক্ষমতাচ্যুত কৰি শাসনৰ বাঘজুৰি নিজৰ হাতলৈ নিছিল। ইয়াৰ পিছতে বিগত কেইবামাহ ধৰি চুকীয়ে আকাশ দেখাৰ সৌভাগ্য ল'ব নাছিল। কিছুদিন পূৰ্বে গৃহবন্দী চুকীক আদালতত হাজিৰ কৰোৱাৰ পিছতে নেত্ৰীগৰাকীয়ে তেওঁৰ অধিবক্তা মিনমিনছৰ জৰিয়তে দেশবাসীলৈ এইবুলি বাৰ্তা দিছিল যে যেতিয়ালৈকে মানুহ থাকিব তেতিয়ালৈকে তেওঁৰ নেশ্যনেল লীগ ফৰ ডেমক্ৰেচি দল থাকিব, কাৰণ এই দলটো গঠন হৈছে মানুহৰ বাবেই। উল্লেখযোগ্য যে জুণ্টা প্ৰশাসনে চুকীৰ বিৰুদ্ধে নিৰ্বাচনত জালিয়াতি কৰাৰ অভিযোগৰ লগতে দুৰ্নীতিৰ অভিযোগ আনিছে। আদালতৰ মজিয়াৰ পৰাই চুকীয়ে দেশবাসীৰ সুস্বাস্থ্য কামনা কৰিছিল। ইপিনে গৃহবন্দী হৈ থকা নেত্ৰীগৰাকী বৰ্তমান সুস্থ হৈ থকা বুলি তেওঁৰ অধিবক্তাই প্ৰকাশ কৰিছিল। চুকীৰ মুক্তিৰ দাবীত আজিও ম্যানমাৰত অব্যাহত আছে গণতন্ত্ৰকামী প্ৰতিবাদকাৰীৰ প্ৰতিবাদ। জুণ্টাই ইতিমধ্যে 18 অধিক প্ৰতিবাদকাৰীক হত্যা কৰিছে, হাজাৰ হাজাৰ প্ৰতিবাদকাৰীক কাৰাগাৰলৈ নিক্ষেপ কৰিছে। অভিনেতা অভিনেত্ৰী মডেল চিত্ৰশিল্পীৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিছে। জুণ্টাৰ বিৰুদ্ধাচৰণ কৰাৰ বাবেই বহুতকে মৃত্যুদণ্ড বিহা হৈছে। তাৰ পিছৰ খবৰটি হৈছে অপৰাধী পলাই থাকিলে এনকাউণ্টাৰ হৈয়ে থাকিব, এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত চলি থকা এনকাউণ্টাৰক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। অপৰাধী আৰক্ষীৰ কবলৰ পৰা পলাই থাকিলে আৰক্ষীয়ে গুলিয়াই থাকিব। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে অপৰাধীয়ে কিয় পলায়ন কৰে, অপৰাধীক সোধক, আৰু নাৰীৰ ওপৰত অত্যাচাৰ কৰিলে কঠোৰ হ'ব আৰক্ষী। অপৰাধীক পুনৰ সকিয়নি প্ৰদান কৰি কয় যে ড্ৰাগছ বেপাৰী আৰু গৰুৰ চোৰাং বেপাৰীৰ ওপৰতো অধিক কঠোৰ হ'ব অসম আৰক্ষী। তাৰ পিছৰ খবৰটি হৈছে তালিবান চৰকাৰক মক্ষম আঘাত, IMFৰ পৰা দেশখনে নাপাব কোনো সহায়। আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানীতি চমুকৈ IMFে আফগানিস্তান দখল কৰা তালিবানসকলক মক্ষম আঘাত দিছে। IMFে বৰ্তমানৰ বাবে আফগানিস্তানৰ সৈতে ইয়াৰ সম্পৰ্ক সমাপ্ত কৰিছে। IMFে কয় যে তালিবান নেতৃত্বাধীন চৰকাৰৰ স্বীকৃতিৰ বিষয়ে আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ত স্পষ্টতা নোহোৱালৈকে আফগানিস্তানৰ সৈতে ইয়াৰ সম্পৰ্ক স্থগিত থাকিব। সংস্থাটোৱে কয় যে আফগানিস্তানৰ বৰ্তমান অৰ্থনৈতিক পৰিস্থিতিৰ বিষয়ে গভীৰভাৱে চিন্তিত আৰু আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক দেশখনৰ যিকোনো মানৱীয় সংকট প্ৰতিহত কৰিবলৈ তাৎক্ষণিক পদক্ষেপ ল'বলৈ আহ্বান জনাইছে। IMFৰ মুখপাত্ৰ গেৰী ৰাইছে বৃহস্পতিবাৰে সংবাদ মাধ্যমৰ আগত কয় যে চৰকাৰৰ স্বীকৃতি সম্পৰ্কে আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ৰ ভিতৰত স্পষ্টতা নোহোৱালৈকে আফগানিস্তানৰ সৈতে আমাৰ সম্পৰ্ক স্থগিত ৰখা হৈছে। তেওঁ লগতে কয় যে সেয়ে আফগানিস্তানত IMF কাৰ্যসূচী বন্ধ কৰা হৈছে। দেশখনে IMFৰ সম্পদ SDR আদি প্ৰাপ্ত কৰিব নোৱাৰে। উল্লেখযোগ্য যে তালিবানে 15 আগষ্টত আফগানিস্তান দখল কৰিছিল। তেতিয়াৰ পৰা দেশৰ পৰিস্থিতি অধিক অৱনতি ঘটিছে আৰু ধাৰাবাহিকভাৱে হিংসা অব্যাহত আছে। ইয়াৰ মাজতে বিশ্বৰ কেইবাজনো নেতাই ঘোষণা কৰিছে যে তালিবানৰ শাসনক কূটনৈতিক স্বীকৃতি দিয়াৰ আগতে তেওঁলোকে চাব বিচাৰিছে যে চৰকাৰখনে মানৱ অধিকাৰৰ দৰে বিষয়ত ইয়াৰ প্ৰতিশ্ৰুতি পালন কৰে নে নাই। ৰাছিয়া, চীন, পাকিস্তান, ইৰাণ আৰু তুৰ্কীৰ দৰে দেশসমূহে তালিবানক এটা সুযোগ দিয়াৰ কথা কৈছে যদিও এতিয়ালৈকে কোনো দেশে আনুষ্ঠানিকভাৱে তালিবান চৰকাৰক স্বীকৃতি দিয়াৰ কথা কোৱা নাই।